আজি আমাৰ দলত যোগদান কৰিবৰ কাৰণে আহা আমাৰ সকলোৰে শ্ৰদ্ধাৰ আমাৰ সিনাকি অসমৰ বুলছবি জগতৰ মহময় জনপ্ৰিয় অভিনেত্ৰী জৰিফা ওয়াহিদ ডাঙৰিয়ানী, বিশিষ্ট চিকিৎসক ডক্টৰ আনিছ আহমেদ ডাঙৰিয়া, আমাৰ সকলোৰে পৰিচিত প্ৰাক্তন ছাত্ৰ নেতা ক্ৰীড়া সংগঠক সম্বিত শৰ্মা ডাঙৰিয়া, সমাজসেৱক আবুল কালাম ডাঙৰিয়া, প্ৰাক্তন ছাত্ৰ নেতা মহিৰুল হক, জেহেৰুল ইছলামকে ধৰি ইয়াত উপস্থিত থকা আমাৰ দলৰ সন্মানীয় বিষয়ববীয়া কৰ্মকৰ্তাসকল, মই সকলোলৈকে দলৰ তৰফৰ পৰা আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। শ্ৰদ্ধাৰ সাংবাদিক বন্ধুসকলক মই আন্তৰিক শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিছোঁ। আমি অসম জাতীয় পৰিষদে অসমত এটা স্বাভিমানী জাতীয়তাবাদ প্ৰতিষ্ঠা কৰিবৰ কাৰণে আৰু অসমত এক সাম্প্ৰদায়িকতাহীন সমাজ, সুস্থ শক্তিশালী গণতান্ত্ৰিক ঐতিহ্য পৰম্পৰা প্ৰতিষ্ঠাৰ কাৰণে আমি ৰাজনৈতিকভাৱে সংগ্ৰামী ধাৰা আমি অব্যাহত ৰাখিছোঁ। গতিকে আমাৰ মূল চিন্তাটোৱে হ'ল সমগ্ৰ অসমত বিগত সময়ছোৱাত যিটো এটা ভয়াৱহ পৰিৱেশ পৰিস্থিতি হ'ল সাম্প্ৰদায়িকতা হিন্দু মুছলমানৰ ৰাজনীতি, চাৰিওফালে উন্নয়নহীন এটা পৰিৱেশ, জাতীয় প্ৰশ্নত আমাৰ যিসকল নেতা আছিল তেওঁলোকৰ আপোচকামী মানসিকতা, ছাত্ৰ ছাত্ৰী যুৱক যুৱতীসকলৰ তেওঁলোকৰ ভয়াৱহ সমস্যা, সংস্থাপনহীনতা, স্বনিয়োজনত চৰকাৰে দেখুওৱা হেমাহি বা তেওঁলোকৰ বিফলতা, তাৰ উপৰিও জাতীয় অৰ্থনীতিৰ অতি কোঙা স্বৰূপ যিটো, তাৰ পৰৱৰ্তী পৰ্যায়ত আমি এটা অসমত শক্তিশালী জাতীয় সত্তা এটা প্ৰতিষ্ঠা কৰিবলৈ হ'লে, এখন অতি শক্তিশালী সমাজ গঠন কৰিবলৈ হ'লে আমি গুণগত জাতীয় জীৱনৰ কাৰণে কোনো বিকল্প নাই। গতিকে অসমৰ জনগণৰ ওপৰত মই আস্থা ৰাখি তেওঁলোকৰ শক্তি, জনতাৰ শক্তি, জনতাৰ গণতান্ত্ৰিক চেতনাৰ প্ৰতি শ্ৰদ্ধা জনাই মই ক'ব খুজিছোঁ এই জাতীয়তাবাদী যাত্ৰা জয়লাভ হ'বই। অসমৰ জনতাই এদিন নহয় এদিন জাতীয় ধজ্জা, এই জাতীয়তাবাদী ধাৰাটোৰ তলত সকলো একেলগে একত্ৰিত হ'ব আৰু সমন্বয়েৰে সমাজখনক আগবঢ়াই লৈ যাব। উপস্থিত সকলোলৈকে মই মোৰ আন্তৰিক অভিনন্দন জনাইছোঁ। অসম জাতীয় পৰিষদৰ আজি মেম্বৰ হ'লোঁ আৰু মোৰ এইটোৱেই উদ্দেশ্য যে প্ৰথমে এটা কথাই যে সকলোৱে ভাবিব যে অভিনয় জগতৰ পৰা মই কিয় ৰাজনীতিৰ পথাৰখনলৈ আহিছোঁ। আমি সৰুৰে পৰা বহু কথা বুৰঞ্জীটো শুনি আহিছোঁ, মা দেউতাহঁতে আন্দোলন কৰিছিল সেইখিনি সময়ত, আৰু তাৰ পাছত আমি ইমান সময় অতিক্ৰম কৰাৰ পাছত আকৌ আমি আন্দোলন কৰিবলগীয়া হ'ল, কা বিৰোধী আন্দোলন। আৰু তেতিয়াই আমি ভাবিছিলোঁ যে যিখিনি কষ্ট এটা জেনেৰেশ্যনৰ মানুহে কৰিলে, আমাৰ মা দেউতাহঁতে, আমাৰ যিসকল আমাতকৈ জ্যেষ্ঠ তেওঁলোকে কৰিলে, যেন সেই বুৰঞ্জীৰ সেই পৃষ্ঠাবোৰ ক'ৰবাত নাইকিয়া কৰি পেলাইছে, মচি পেলাইছে বা ছিঙি পেলাইছে। গতিকে এই কষ্ট যিখিনি হ'ল আকৌ আমাৰ জেনেৰেশ্যনে কষ্ট কৰিবলগীয়া হৈছে, আৰু হ'ব পাৰে যে আমাতকৈ যিসকল সৰু সেই প্ৰজন্মৰ ল'ৰা ছোৱালীবিলাকেও সেই একেটা কষ্ট কৰিবলগীয়া হ'ব পাৰে। আৰু এটা সময়ত যদি আমি এই সংগ্ৰামত সফল নহওঁ বা আমি এই সংগ্ৰামৰ বিষয়ে খুব যদি ছিৰিয়াছলি নেভাবোঁ, তেতিয়াহ'লে এটা সময়ত যেন অসমখন, অসম ৰাজ্যখন ভাৰতবৰ্ষৰ গোটেই মেপখনৰ পৰা নাইকিয়া হৈ যাব, আৰু সেইটো বিভিন্ন ঠাইত বিভিন্ন কথাত আমি উপলব্ধি কৰিব পাৰোঁ। যেতিয়া বাহিৰলৈ যাওঁ তেতিয়াই দেখোঁ যে অসমখন যেন ক'ৰবাত লুপ্ত হৈ গৈছে মানুহৰ মনৰ পৰা, আৰু বিভিন্ন কথাৰ কাৰণে। গতিকে কিয় হৈছে সেইটো আপোনালোক আটাইয়ে জানে, কাৰণ যিসকলে আমাক ৰিপ্ৰেজেণ্ট কৰে বাহিৰত, যিসকলে আমাক প্ৰতিনিধিত্ব কৰে বাহিৰত, তেওঁলোকে যেন অসমখনৰ যিখন যিটো অস্তিত্ব সেই অস্তিত্ব ৰক্ষা কৰিব পৰা নাই। সেইটোৱেই কাৰণ মই ৰাজনীতিলৈ অহাৰ, আৰু মই নিজকে মানে ভাগ্যৱান বুলি ভাবোঁ যে মই এটা মানে অতি ৰিস্পেক্টেড এটা পলিটিকেল পাৰ্টি আৰু ৰিজনেল পলিটিকেল পাৰ্টিত মই মেম্বাৰশ্বিপ পাইছোঁ আৰু মই কাম কৰি যাব বিচাৰোঁ। আজি যদি মোৰ দল বাগৰাৰ অভ্যাস থাকিলেহেঁতেন মই তেতিয়াহ'লে কংগ্ৰেছ, বিজেপি বা AIUDFৰ নিচিনা কিছুমান পুৰণি দলত গ'লোহেঁতেন য'ত সকলো ফালৰ পৰা তেওঁলোক টকা পইচাৰ ফালৰ পৰাই হওক বা অৰ্গেনাইজেশ্যনেল লেভেলৰ ফালৰ পৰাই হওক তেওঁলোক যথেষ্ট সবল হৈ আছে বুলি আমি দেখা পোৱা যায়। বিশেষকৈ তেওঁলোকৰ ওচৰত ধন আছে। কিন্তু মই এইটো কথা ক'ব বিচাৰোঁ, যিহেতু আপুনি প্ৰশ্ন কৰিছে যে মই ৰাইজৰ দলত আছিলোঁ, এতিয়াও মই কওঁ যে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ এতিয়াও তেওঁলোকৰ বন্ধুত্ব শেষ হোৱা নাই। আপোনালোকে ধৰি নল'ব যে জাতীয় পৰিষদ, অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ ভিতৰত কিবা
খেলিমেলি আছে। কারণ এইটো কলে হব যে আমি বাহিরৰ শত্ৰুক আমি তেওঁলোকক চল দিয়া হব, যে যিসকলে আঞ্চলিকতাবাদত বিশ্বাস কৰিছিল আজি তেওঁলোকৰ মাজত মিল নাই যেন লাগিব। কিন্তু আপোনাৰ প্ৰশ্নটোৰ উত্তৰটো মই এতিয়া দিব বিচাৰিছোঁ যে ৰাইজৰ দলৰ পৰা মই অসম জাতীয় পৰিষদলৈ কিয় আহিলোঁ। ৰাইজৰ দলত মই মোৰ মনে প্ৰাণে মই তাত কাম কৰি আছিলোঁ আৰু ৰাইজৰ দলৰ একেবাৰে আৰম্ভণিৰ পৰা কাম কৰি আছিলোঁ আৰু ৰাইজৰ দলত কোনো ধৰণৰ স্বাৰ্থ নোহোৱাকৈ মই কাম কৰি আছিলোঁ। আজি যদি মোৰ স্বাৰ্থ থাকিলেহেঁতেন মই তেতিয়াহ'লে প্ৰথম নিজকে নিজে প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিলোঁহেঁতেন। যিহেতু মই চেষ্টা কৰা নাই, কিয় কৰা নাই, দেট ইজ দ্য কুৱেশ্যন, যে মই কেৱল এগৰাকী কৰ্মী হিচাপেহে তাত কাম কৰি আছিলোঁ। কিন্তু যেতিয়া এখন ঘৰত ভিতৰৰ পৰাই আমি এতিয়া ধৰি লৈছোঁ যে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ একেখন ঘৰৰে ভায়েক ককায়েক, কিন্তু এখন ঘৰত যদি অকণমান কাম কৰাৰ ক্ষেত্ৰত অলপ ইনডিচিপ্লিন পাইছোঁ, যাৰ কাৰণে মই ভাবোঁ যে এই 21 ইলেকশ্যন আমাৰ কাৰণে অতি ক্ৰুচিয়েল, আমি জিকা হৰাটোতকৈ আমাতকৈ বেছি ইম্পৰ্টেণ্ট হ'ল যে আমি আনিব পাৰোঁ আৰু অসম জাতীয় পৰিষদৰ যিটো মই সাংগঠনিক যিটো মই অৰ্গেনাইজেশ্যনেল লেভেলত যিটো ডিচিপ্লিন দেখিছোঁ, মই ভাবোঁ যে এই ডিচিপ্লিনটোৱে মোক সহায় কৰিব কাম কৰি যাবলৈ। কাৰণ যদি আজি ৰাইজৰ দলত কিছু কাম কৰোঁতে মই বাধা পাইছোঁ, ৰাইজৰ দলত মই অকণমান অসুবিধা পাইছোঁ, কিন্তু যিসকল ৰাইজৰ দলৰ যিসকলে আজি ইলেকশ্যনৰ কেণ্ডিডেটছ তেওঁলোকক কিন্তু মই এতিয়াও তেওঁলোকৰ প্ৰতি মোৰ ভাল ভাৱ আছে, শ্ৰদ্ধা আছে আৰু মই বিচাৰিছোঁ প্ৰতিগৰাকী কেণ্ডিডেট ৰাইজৰ দলৰ পৰা জিকি আহে যেন। এইটো আপোনালোকে মনত ৰাখক আৰু মই বাৰে বাৰে ক'ব বিচাৰিছোঁ প্ৰতিগৰাকী কেণ্ডিডেট যেন বিজয়ী হৈ আহক, কাৰণ তেওঁলোকেও জাতীয়তাবাদৰ ধ্বজাখন লৈ পেলাইহে আগবাঢ়ি গৈছে। আৰু আমাৰ এতিয়া মই যিহেতু অসম জাতীয় পৰিষদ, মই ভাবোঁ অৰ্গেনাইজেশ্যনেল লেভেলত মই যদি আগবাঢ়ি যাবলৈ, মই কোনো পলিটিকেল বেকগ্ৰাউণ্ডৰ মানুহ নহয়, কিছু কথা শিকিবলৈ কাৰণে মোক কিছু ব্যক্তি লাগিব যিসকলে মোক সেইখিনিত আদৰ্শ দেখুৱাই যাব, যিসকলে মোক গাইডেন্স দি যাব। গতিকে মই ভাবোঁ যে অসম জাতীয় পৰিষদ মোৰ কাৰণে বেছি শিকিবলৈ মোৰ বেছি স্কোপ আছে আৰু ইয়াত থাকিলে মই বেছি কাম কৰি যাব পাৰিম। গতিকে এইটো একদম চিম্পল কথা, কোনো ধৰণৰ কণ্ট্ৰভাৰ্চি নাই, দল বাগৰা কুৱেশ্যন ডাজ নট এৰাইজ, নাম্বাৰ ওৱান, কাৰণ দুইটা দল একেটা দল বুলি আপোনালোকে ধৰি লওক। কাৰণ মিডিয়াৰ মানুহৰ থ্ৰুদিহে এই কথাটো প্ৰতিজন ৰাইজলৈ যাব যে ইয়াত কোনো ধৰণৰ কাজিয়া পেচালৰ কথা নাই, দুইটা দলে জাতীয়তাবাদত বিশ্বাস কৰে আৰু যি সংগ্ৰাম আৰম্ভ হৈছে এই মহাসংগ্ৰাম, যেতিয়ালৈকে আমি অসমখনক প্ৰতিষ্ঠা নকৰোঁ আমাৰ ভাৰতবৰ্ষৰ মেপত, তেতিয়ালৈকে এই মহাসংগ্ৰাম থাকিব আৰু আমি সদায় এই মহাসংগ্ৰামতেই থাকিম। কাম কৰিলোঁ, অকণমানি বয়সত আহিছিলোঁ, আহি এতিয়া 30 বছৰ অতিক্ৰম কৰিলোঁ চিনেমা জগতখনত। সেই শ্ৰদ্ধা মোৰ সদায় আছে মোৰ নিজৰ যিখন ক্ষেত্ৰ, আৰু এতিয়া মই ভাবোঁ যে আমি মানে ৰিছপনচিবল নাগৰিক হিচাপে আমাৰ এইটো দায়িত্ব, আমি সকলোৱে নিজৰ নিজৰ কেপাচিটিত আমি যেন নিজৰ ৰাজ্যখন, অসম ৰাজ্যখনক যেন সবল কৰি তুলিব পাৰোঁ, নিজৰ নিজৰ ক্ষেত্ৰৰ পৰাই হওক, কেৱল পলিটিকেল ক্ষেত্ৰখনেই নহয়, আমাৰ নিজৰ শিক্ষাৰ ক্ষেত্ৰতেই হওক বা স্বাস্থ্যৰ ক্ষেত্ৰতেই হওক, সকলো দিশতে আমি, বা আমি খেতি বাতিৰ ক্ষেত্ৰতেই হওক, আমি সকলো দিশৰ পৰাই আমি আমাৰ ৰাজ্যখন আগবঢ়াই লৈ যাব পাৰোঁ আমাৰ নিজৰ কেপাচিটি। ধন্যবাদ। আমাৰ আৰু আমি ঐক্যবদ্ধভাৱে আমি ধৰ্মনিৰপেক্ষভাৱে আমি অসমক আগবঢ়াই ল'ব লাগিব। আৰু মই ভাবোঁ যে আজি বিগত বছৰবোৰত যি অসমৰ কুশাসন আমি দেখিলোঁ সেইবোৰক ওপৰাই নতুন দিগন্তত যাবলৈ হ'লে আমাৰ জাতীয়তাবাদী চিন্তাধাৰাৰ দৰকাৰ আছে। কাৰণ আমি আমি দেখিছোঁ যে আমাৰ অসমৰ নিজৰ দাবীবোৰক অমান্য কৰি কেনেকৈ যুঁজ উঠি আমাক কা দিলে,